সকলকে নমস্কার জানালো পুনৰ এটা নতুন ভিডিঅ লৈ আপোনাকৰ মাজত মই পৰেশ বৰুৱা যেহেতু মই আজি আহিলো মাজুলী আৰু লক্ষীমপুৰৰ মাজত যে সংযোগী দলং লুইট নৈৰ ওপৰত যেহেতু লুইট আৰু সুবনচিৰিৰ মাজত দুখন দলং হ'ব আৰু এটা মাজৰ ৰাস্তা হ'ব আৰু ইয়াত বৰ্তমান এই দুইখন দলংৰ কাম বৰ্তমান ধুমুহা গতিত আৰম্ভ হৈ গৈছে আৰু যিটো মাজত ৰাস্তা ৰৈ মাজৰ ৰাস্তাৰ কাম তেওঁলোকে আৰম্ভ কৰি দিছে মই আজি আপোনাক এই ভিডিঅটো যোগে দেখাম যে মাজুলী আৰু লক্ষীমপুৰ সংযোগী দলং সেই দলংখনৰ লুইট নৈৰ ওপৰত বৰ্তমান ৰাতিও ইয়াত দলংৰ কাম কৰি থকা হৈছে ইয়াত ৰাতি কেনেকৈ কাম কৰা হয় ৰাতি পৰিৱেশটো মই সম্পূৰ্ণ মই আজি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম ইয়াত দেখা পাইছে ইয়াত বৰ্তমান এতিয়া তেওঁলোকে ইয়াত কাম কৰি আছে ইয়াত তেওঁলোকে যিহেতু জ্বলাই কাম কৰি আছে ইয়াত জ্বলাই কৰি থকা হৈছে যিহেতু দলঙত যিবিলাক প্ৰয়োজনীয় বস্তু ইয়াত তেওঁলোকে জ্বলাই কৰি আছে মই এই ভিডিঅ'টোৰ যোগে মই সম্পূৰ্ণ আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম ইয়াত জ্বলাই কৰি আছে ইফালে যিহেতু ৰথ চথবিলাক তাত প্ৰয়োজনীয় ৰথ খুটাৰ কাৰণে তাত ৰথ চথবিলাক কাটি আছে আৰু মই গোটেই ইয়াৰ পৰা শেষলৈকে গোটেই মই ৰাতি কেনেকৈ কাম কৰিছে তেওঁলোকে বৰ্তমান ইয়াত কাম কৰি আছে মই দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ যোগে আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আপোনালোকে দেখা পাইছে ইয়াত বৰ্তমান জ্বলাই কৰি আছে ইয়াত যিহেতু ৰাতিও তেওঁলোকে কাম কৰি থাকে বহুত ৰাতিলৈকে দলঙৰ কাম হৈ থাকে আৰু দিনত যেনেকৈ কাম কৰে সমান্তৰালভাৱে তেওঁলোকে যিহেতু ৰাতিও ইয়াত কাম কৰি থাকে এইফালে তাত যিবিলাক ৰথচত ৰথ প্ৰয়োজনীয় ৰথচতবিলাক তেওঁলোকে তাত এইবিলাক কটা মেলা কৰি আছে আৰু মই আপোনালোকক এইফালে যিহেতু 9 নম্বৰ পোষ্টৰ পৰা 19 নম্বৰ পোষ্টলৈকে এতিয়া ৰাতিও তেওঁলোকে কাম কৰি আছে গোটেইকেইটা পোষ্টত তেওঁলোকে ৰাতি কেনেকৈ কাম কৰে মই আজি আপোনাক মই এই ভিডিঅ'টো যোগে সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায় যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ইয়াত দেখা পাইছে ইয়াত বৰ্তমান এইবিলাক ৰথচতবিলাক তেওঁলোকে কাটি আছে মই ভিডিঅ'টো যোগে মই আপোনাক দেখাবলৈ চেষ্টা কৰিলোঁ এতিয়া যিহেতু ৰাতি ৰাতিও তেওঁলোকে ইয়াত চব কাম চলি থাকে ৰাতি দিনত যেনেকৈ কাম সকলো কাম চলে তেনেকৈ ৰাতিও তেওঁলোকে চব কাম কৰি থাকে আৰু ইয়াত দেখা পাইছে ইয়াত তেওঁলোকে এতিয়া বৰ্তমান এই ৰথচতবিলাক কাটি আছে জোখত তাত যি খুটাত ব্যৱহাৰ কৰিব ৰথচতবিলাক যাক তেওঁলোকে জোখৰ মতে ইয়াত যিহেতু এই ৰথচতবিলাক কাটি থকা হৈছে দেখা পাইছে এই মেচিনটো দেখা পাইছে এই মেচিনটোত যিহেতু ৰথটো কটা হয় সেই মেচিনটোতে তেওঁলোকে ৰথটো কাটে ইয়াত এই মেচিনটোত তেওঁলোকে ৰথটো কাটি আছে মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এইফালে যিহেতু 9 নম্বৰ পোষ্টৰ পৰা 19 নম্বৰ পোষ্টলৈকে বৰ্তমান তেওঁলোকে কাম কৰি আছে সেয়া মই দেখা এই কাম মই আপোনাক সম্পূৰ্ণ ভিডিঅ'টোৰ যোগে দেখাম আৰু আপোনালোকে এইটো দেখা পাইছে এইটো হৈ গ'ল 9 নম্বৰ পোষ্ট এই 9 নম্বৰ পোষ্টটো তেওঁলোকে ধুনীয়াকৈ ভিতৰৰ যিটো ফৰ্মাটো ফিটিং কৰি বাহিৰত যিটো ৰথচতবিলাক বান্ধি সম্পূৰ্ণ হৈ গ'ল আৰু এইটো বাহিৰৰ ফৰ্মাটো ফিটিং কৰিলে তেওঁলোকে এইটো যিহেতু কাষ্টিঙৰ কাম কৰিব পাৰিব 9 নম্বৰ পোষ্ট আৰু এটা মই আপোনাক দেখাবলৈ চেষ্টা কৰিম 9 নম্বৰ পৰা এইফালে যিমানকেইটা পোষ্ট আছে গোটেইকেইটা পোষ্টতে তেওঁলোকে যিহেতু এতিয়া ৰাতি বৰ্তমান ৰাতি কাম কৰি আছে গোটেইকেইটা পোষ্টতে তেওঁলোকে এনেকৈ লাইট লগাই থৈছে মই আপোনাক দেখাই দিছোঁ ইয়াত দেখা পাইছে প্ৰত্যেকটো পোষ্টতে বৰ্তমান লাইট লগাই থোৱা হৈছে আৰু প্ৰায়কেইটা এইফালে 9 নম্বৰৰ পৰা এইফালে যিকেইটা পোষ্ট মাজত তেওঁলোকে কাম কৰি আছে ৰাতিও যিহেতু কাম কৰি থাকে ৰাতি বহুত ৰাতিলৈকে কাম কৰে আৰু এতিয়া মই ৰাতি এই ভিডিঅ'টো বনাইছোঁ আজি মই মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং সেই দলঙৰ ৰাতি কেনেকৈ কাম কৰে এই ভিডিঅ'ৰ যোগে মই আপোনাক দেখাবলৈ চেষ্টা কৰিম বৰ্তমান দলংখনৰ কাম ধুমুহা গতিত আৰম্ভ হৈছে আৰু দলঙৰ কাম কিমান হ'ল কিমান আগবাঢ়িলে এই ভিডিঅ'টোৰ যোগে মই সকলোবোৰ মই আপোনাক দেখাম আৰু এতিয়া মই আপোনাক এই 9 নম্বৰ পোষ্টটো দেখালোঁ আৰু এইটো দেখা পাইছে এইটো হ'ল 10 নম্বৰ পোষ্টটো 10 নম্বৰ পোষ্টটোৱে যিহেতু মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছাৰে সেই 10 নম্বৰ পোষ্টটোৱে যিহেতু কাম আৰম্ভ কৰিছিলে সেই 10 নম্বৰ পোষ্টটো কিমান কাম আগবাঢ়িলে মই এতিয়া আপোনালোকক দেখাম আৰু তাৰ লগতে যিহেতু ইফালে 19 নম্বৰ পোষ্টলৈকে মই সম্পূৰ্ণ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে এইটো দেখা পাইছে এইটো হ'ল 10 নম্বৰ পোষ্টটো এই 10 নম্বৰ পোষ্টটোৱে যিহেতু প্ৰথম কাম আৰম্ভ হৈছিল এই পোষ্টটো বৰ্তমান 19.500 মিটাৰ এইটো যিহেতু পতা হৈ গ'ল আপোনালোকে দেখা পাইছে সেই পোষ্টটো ইমান পতা হৈ গ'ল আৰু ওপৰত যিহেতু এইটো তেওঁলোকে ঢেলাই কৰিব পৰাকৈ থৈছে এইটো ফৰ্মা শৰ্মা ফিটিং কৰি কমপ্লিট হৈ আছে এইটো ঢেলাই কৰিব পৰা হৈ আছে এতিয়া বৰ্তমান আৰু এইটো হৈ গ'ল 10 নম্বৰ পোষ্টটো এইটো পোষ্টটোৱে বৰ্তমান তেওঁলোকে কাম আৰম্ভ কৰিছিলে প্ৰথম আৰু এইটো আগত দেখা পাইছে এইটো হ'ল 11 নম্বৰ পোষ্টটো আৰু মই 11-12 তেনেকৈ মই গোটেইকেইটা পোষ্টটোৱে মই আপোনালোকক এতিয়া দেখাম এইটোৱে আপোনালোকে দেখা পাইছে এইটো হৈ গ'ল 11 নম্বৰ পোষ্ট আৰু আপোনালোকে এইটো দেখা পাইছে এইটো হৈ গ'ল 11 নম্বৰ পোষ্ট এই 11 নম্বৰ পোষ্টটো তেওঁলোকে এতিয়া বৰ্তমান ৰাতি কাম কৰি আছে মই আপোনালোক দেখাই দিছোঁ দেখা পাইছে এইটো পোষ্টত কাম কৰি আছে এইটো বৰ্তমান 12.500 মিটাৰ এইটো পোষ্ট পতা হৈ গ'ল আৰু তেওঁলোকে ওপৰত এতিয়া যিহেতু ফৰ্মা ফিটিং কৰি আছে আৰু তেওঁলোকে জ্বলাই জ্বলাই কৰি আছে এইটো যিহেতু কাষ্টিঙৰ কাম কৰিব এইটো কাষ্টিঙৰ কাম কৰিব পৰা হৈ গ'ল এইটো পোষ্ট মই আপোনালোকক দেখালোঁ এইটো হৈ গ'ল 11 নম্বৰ পোষ্টটো 11 নম্বৰ পোষ্টটো 12.500 মিটাৰ এইটো পতা হৈ গ'ল আৰু এইটো আগত দেখিছে এইটো 12 নম্বৰ পোষ্টটো মই আপোনালোকক দেখামগৈ আৰু ইয়াত আপোনালোকে এটা কথা গম পাইছে যে ইয়াত কম দিনৰ ভিতৰতে কাম বহুত আগবাঢ়ি গৈছে ইয়াত বহুত ধুমুহা গতিত তেওঁলোকে কাম কৰিছে দিনে ৰাতিয়ে সমানে তেওঁলোকে কাম কৰে দিনত যেনেকৈ ডিউটিয়ে দিনটো কৰে কেতিয়াবা ৰাতিও তেওঁলোকে গোটেই ৰাতিটো সম্পূৰ্ণ ৰাতিটো তেওঁলোকে ইয়াত যিহেতু কাম কৰে আৰু এইফালে মই এতিয়া আপোনালোকক দেখাম সেইকাৰণে ধৰি লওক ইয়াত দলংখনৰ কাম বহুত স্পীডত হৈছে আৰু এইখন যি লুইটৰ ওপৰত এইখন বৰ্তমান বনাই আছে সেই লুইট নৈৰ ওপৰত বনাই থকাখনো তেওঁলোকে বহুত স্পীডত কাম কৰিছে আৰু যি সোৱণশিৰি সেই সোৱণশিৰিৰ ওপৰত যিখন দলং হ'ব সেই দলংখনৰ কামো তেওঁলোকে বৰ্তমান ধুমুহা গতিত আৰম্ভ কৰি দিছে মই তাৰ এটা ভিডিঅ' মই আপোনালোকক দিছোঁ আৰু মই তাৰ পৰা সোৱণশিৰিৰ পৰা মই আপোনালোকক ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম আৰু এইটো দেখা পাইছে এইটো হৈ গ'ল 12 নম্বৰ পোষ্টটো আৰু এই লুইট আৰু সোৱণশিৰিৰ মাজত যিটো ৰাস্তা সেইটো তেওঁলোকে সেই ৰাস্তাটো বৰ্তমান কাম কৰি আছে যি 4-লেনযুক্ত ৰাস্তা হ'ব সেই ৰাস্তাটো তেওঁলোকে মাটি পেলাই আছে যদি মই সোৱণশিৰিৰ ভিডিঅ'টো চোৱা নাই আপোনালোকে চাব সেই ভিডিঅ'টো চালে সম্পূৰ্ণ চালে গম পাব সেই ৰাস্তাটোৰ কামৰ মই সেই ভিডিঅ'টোত মই দেখাইছোঁ সেই ৰাস্তাটোত কিমান কাম কৰিছে কিমান মাটি পেলাইছে মই সেই ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো আপোনালোকে দেখা পালে
এইটো হৈ গল 12 নম্বৰ পোষ্ট দেখা পাইছে এই 12 নম্বৰ পোষ্ট তেওঁলোকে 22 মিটাৰ পুটিলে এইটো বৰ্তমান কাম কৰা নাই এইটো কৰিব সাগে আৰু এই গিতা দিফালে যেটো কাম কৰি আছে হে গিতা মই আপোনাক দেখাম এইটো হৈ গল 12 নম্বৰ পোষ্ট আৰু আপোনাকে দেখা পাইছে এইটো হৈ গল 13 নম্বৰ পোষ্ট বৰ্তমান তেওঁলোকে 13 নম্বৰ পোষ্টটো কাম কৰি আছে আৰু এই পোষ্টটো যেটো 20 মিটাৰ এটো পতা হৈ গল পতাৰ পিছত এটা তেওঁলোকে বৰ্তমান এটো ফৰ্মা ফিটিং কৰি আছে দেখা পাইছে এটো ফৰ্মা ফিটিং কৰি আছে ফৰ্মা ফিটিং কৰি হোৱাৰ পাছত যেটো ভিতৰৰ ফৰ্মা আৰু এটো ফিটিং কৰি হোৱাৰ পিছত ৰটো বনাৰ পিছত বাহিৰৰ ফৰ্মা ফিটিং কৰি এটো যেটো তেওঁলোকে কাষ্টিং কাম কৰিব বৰ্তমান এটো 20 মিটাৰ এটো পতা হৈ গল যেটো ইয়াত কামবিলাক বহুত ফাস্ট হৈছে বহুত স্পীডত ইয়াত কাম হৈ গৈছে বহুত স্পীডত কাম আৰম্ভ হৈছে যিখন এখন লুইট নৈৰ ওপৰত বনাই আছে ইয়াত কামটো হোৱাৰ লগতে তেওঁলোকে যেটো সুবনখিৰ ওপৰত যিখন দলং সেই দলংখনৰ কাম তেওঁলোকে বহুত স্পীডত কৰিছে আৰু মাজৰ ৰাস্তাটো মই যেটো আপোনালোকক কৈছোঁ যিটো মাজৰ ৰাস্তা হ'ব ফোৰ লেনযুক্ত সেই ৰাস্তাটো তেওঁলোকে বহুত স্পীডত কাম আৰম্ভ কৰি দিছে এইটো হৈ গ'ল 13 নম্বৰ পোষ্ট আপোনালোকে দেখা পাইছে এই 13 নম্বৰ পোষ্টটো বৰ্তমান এইটো 20 মিটাৰ এইটো যিহেতু পতা হৈ গৈছে এইটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এইটো আগত দেখা পাইছে এইটো 14 নম্বৰ পোষ্ট সেই 14 নম্বৰ পোষ্ট বৰ্তমান কাষ্টিঙৰ কাম কৰি আছে এতিয়া ৰাতিৰ সেইটোত কাষ্টিং কৰি আছে সেইটো পোষ্ট মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে দেখা পাইছে এইটো হৈ গ'ল 14 নম্বৰ পোষ্টটো এই 14 নম্বৰ পোষ্টটো এতিয়া তেওঁলোকে ৰাতি যিহেতু ইয়াত কাম কৰি আছে এইটো পোষ্টটো কাম কৰি আছে ইয়াত প্ৰায়কেইটা পোষ্টটো তেওঁলোকে ৰাতি বৰ্তমান কাম কৰি আছে আৰু এই 14 নম্বৰ পোষ্টটো তেওঁলোকে বৰ্তমান এইটো কাষ্টিঙৰ কাম কৰি আছে আৰু কাষ্টিং কৰি আছে দেখা পাইছে ৰাতিও ইয়াত যিহেতু কাম কৰি আছে এই গাড়ীখনত যিহেতু মচলাটো আনিছে মানে প্ৰায় প্ৰেচাৰ মেচিনটোৰ যোগেদি ইয়াত যিহেতু ইয়াত বৰ্তমান তেওঁলোকে ঢেলাই কৰি আছে এইটো 14 নম্বৰ পোষ্টটো 14 নম্বৰ পোষ্টটো তেওঁলোকে কাম কৰি আছে এইটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ সেইফালে আগত আছে 15 নম্বৰ আৰু 15 নম্বৰ পোষ্টটো যিহেতু নৈৰ মাজত যি লুইট নৈ আছে সেই লুইট নৈৰ মাজত পানীৰ মাজত তেওঁলোকে কাম কৰি আছে এইটো 15 নম্বৰ পোষ্ট মই এতিয়া 15 নম্বৰ পোষ্ট মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বৰ্তমান ৰাতিও তেওঁলোকে নৈৰ মাজত তেওঁলোকে কাম কৰি আছে 15 নম্বৰ পোষ্ট সেইটো এতিয়া দেখামগৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে দেখা পাইছে এইটো হৈ গ'ল 15 নম্বৰ পোষ্টটো এই 15 নম্বৰ পোষ্টটো যিখন লুইট নৈ সেই লুইট নৈৰ মাজত যিহেতু যে ইয়াত পানী আছে তাত দেখা পাইছে ইয়াত পানী সেই পোষ্টটোৰ চাৰিওফালে যিহেতু পানী আছে সেই 15 নম্বৰ পোষ্টটো তেওঁলোকে ৰাতি ইয়াত বৰ্তমান কাম কৰি আছে পানীৰ মাজত লুইট নৈৰ মাজত তেওঁলোকে 15 নম্বৰ পোষ্ট বৰ্তমান কাম কৰি আছে এইটো যিহেতু 7 ফুট এইটো পতা এইটো যিহেতু 7 মিটাৰ এইটো পতা হৈ গ'ল এইটো 7 মিটাৰ পতাৰ পিছত তেওঁলোকে এতিয়া বৰ্তমান এইটো ৰাতি এইটো ঢেলাই কৰা হ'ব এইটো কাষ্টিঙৰ কাম কৰা হ'ব এইফালে মই আপোনাক দেখালোঁ বৰ্তমান 14 নম্বৰ পোষ্ট তেওঁলোকে ৰাতি কাষ্টিঙৰ কাম কৰি আছে আৰু এইটো পোষ্ট 15 নম্বৰ পোষ্ট এতিয়া কাষ্টিঙৰ কাম তেওঁলোকে কৰিব এইটো যিহেতু এতিয়া ৰাতিও তেওঁলোকে নৈৰ মাজত যি লুইট নৈ সেই লুইট নৈৰ মাজত তেওঁলোকে ৰাতিও বৰ্তমান কাম কৰি আছে এইটো হৈ গ'ল 15 নম্বৰ পোষ্ট এইটো এতিয়া তেওঁলোকে যিহেতু কাষ্টিঙৰ কাম আৰম্ভ কৰিব আৰম্ভ কৰাৰ কাৰণে তেওঁলোকে মেচিন চেচিন এইবিলাক ফিট কৰি লৈছে দেখা পাইছে এইটো মই 15 নম্বৰ পোষ্টটো মই আপোনাক দেখালোঁ আৰু এইটো আগত দেখা পাইছে এইটো হৈ গ'ল 16 নম্বৰ পোষ্টটো 16 নম্বৰ পোষ্টটো মই দেখাবলৈ চেষ্টা কৰিম কিন্তু এই বৰ্তমান তেওঁলোকে 15 নম্বৰ পোষ্টটো কাম তেওঁলোকে ৰাতিও বৰ্তমান লুইট নৈ যিখন পানী ইয়াত তলত চাৰিওফালে আপোনাৰ পোষ্টটো চালে দেখা পাব পোষ্টটো চাৰিওফালে যিহেতু পানী আছে পানীৰ মাজত তেওঁলোকে বৰ্তমান কাম কৰি আছে আৰু এইটো আগত 16 নম্বৰ পোষ্ট এতিয়া মই 16 নম্বৰ পোষ্ট মই আপোনাক দেখামগৈ আৰু এইটো আপোনালোকে দেখা পাইছে এইটো হৈ গ'ল 16 নম্বৰ পোষ্টটো তেওঁলোকে 16 নম্বৰ পোষ্টটোৱে বৰ্তমান এইটো কিমান পতা হ'ল এইটো মই দেখাব নোৱাৰিম যিহেতু মই ইয়াত নাম্বাৰটো মই দেখা নাই এইটো কিমান পতা হৈ গ'ল এইটো মই জনাব নোৱাৰিম কিন্তু তেওঁলোকে এইটো পতাৰ পিছত এতিয়া বৰ্তমান ইয়াত যিটো ইয়াত ঢেলাৰ কাৰণে এইটো কমপ্লিট কৰি থোৱা হৈছে এইটোত তেওঁলোকে কাষ্টিঙৰ কাম এইটোতো কৰিব আৰু এইটো আগত যিটো দেখা পাইছে সেইটো হ'ল 17 নম্বৰ পোষ্টটো বৰ্তমান কাম কৰি আছে সেই 17 নম্বৰ পোষ্টটো মই আপোনাক দেখামগৈ আৰু আপোনালোকে দেখা পাইছে এইটো হৈ গ'ল 17 নম্বৰ পোষ্টটো এই 17 নম্বৰ পোষ্টটো তেওঁলোকে এতিয়া বৰ্তমান কাম কৰি আছে এইটো যিহেতু ভিতৰৰ ফৰ্মাটো ফিটিং কৰি ইয়াত ৰটছত বান্ধি থকা হৈছে এইটোতো বৰ্তমান তেওঁলোকে কাম কৰি আছে ৰাতিও এই 17 নম্বৰ পোষ্টটো ৰাতি কাম কৰি আছে আৰু এইটো 18 নম্বৰ 18-19 ইয়াত যিহেতু 19টা পোষ্ট হ'ব টোটেল 19টা পোষ্টটোৱে তেওঁলোকে এতিয়া ৰাতি প্ৰায়কেইটা পোষ্টতে কাম কৰি আছে মই আপোনাক দেখালোঁ যিহেতু লুইট নৈৰ মাজতো তেওঁলোকে বৰ্তমান ৰাতিও কাম কৰি আছে মই ভিডিঅ'ৰ যোগে আপোনাক মই দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াত যিহেতু 19টা পোষ্ট হ'ব 19টা পোষ্ট মেইন পোষ্ট 19টা হ'ব আৰু এইটো পাৰে A1 বুলি এটা থাকিব যিহেতু ইটো পাৰো A1 বুলি এটা থাকে আৰু টোটেল যিহেতু 21টা পোষ্ট হ'বগৈ এনে মেইন পোষ্ট 19টা হ'ব আৰু এইটো দেখা পাইছে এইটোৱে হৈ গ'ল 18 নম্বৰ পোষ্টটো মই 18 নম্বৰ পোষ্টটো মই দেখাম সেইটো দেখুৱাৰ আগতে এইটো 17 নম্বৰ পোষ্টটো কিমান পতা হ'ল মই এইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই 17 নম্বৰ পোষ্টটো যিহেতু বৰ্তমান এইটো 20 মিটাৰ পতা হৈ গৈছে এই 17 নম্বৰটো পোষ্ট 20 মিটাৰ তেওঁলোকে কাষ্টিঙৰ কাম কৰি ফুটিলে আৰু এইটোত তেওঁলোকে এতিয়া বৰ্তমান কাম কৰি আছে আৰু এইটো আগত দেখা পাইছে এইটো হৈ গ'ল 18 নম্বৰ পোষ্ট মই এতিয়া 18 নম্বৰ পোষ্ট মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটো 17 নম্বৰ পোষ্টটো কাম কৰি আছে আৰু এইটো দেখা পাইছে এইটো 18 নম্বৰ পোষ্টটো এই 18 নম্বৰ পোষ্টটো যিহেতু এইটো 4 মিটাৰ পতা হ'ল পতাৰ পিছত এইটো এতিয়া ঢেলাই কৰি থৈছে এইটো আজি ঢেলাই কৰি থোৱা হৈছে এইটো 18 নম্বৰ পোষ্টটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আজি প্ৰায়কেইটা পোষ্টত তেওঁলোকে ঢেলাই কাম কৰিছে আৰু প্ৰায়কেইটা এতিয়া কৰিব আৰম্ভ কৰিবলৈ লৈছে আৰু প্ৰায়কেইটা পোষ্টৰ ঢেলাই হৈ গ'ল আৰু কেইটামানো কৰি আছে আজি তেওঁলোকে বহুতো ঢেলাই কাম কৰিছে আৰু এইটো আপোনালোকে দেখা পালে এইটো হৈ গ'ল 18 নম্বৰ পোষ্টটো 18 নম্বৰ পোষ্টটো যিহেতু 4 মিটাৰ পতাৰ পিছত তেওঁলোকে ঢেলাই কৰি থৈছে আৰু এইটো আগত দেখা পাইছে এইটো 19 নম্বৰ পোষ্টটো মই এতিয়া 19 নম্বৰ পোষ্টটো মই আপোনালোকক দেখামগৈ আৰু আপোনালোকে দেখা পাইছে এইটো
হল 19 নম্বৰ পোষ্ট এই 19 নম্বৰ পোষ্ট বৰ্তমান তেলে ফৰমাছৰ মাফি টিক কৰি সম্পূৰ্ণ কৰি থৈছে যেহেতু এটো আজি ঢালাই কৰা হ'ব এটো 19 নম্বৰ পোষ্ট কাষ্টিং কাম তেলে কৰিব আৰু 19 নম্বৰ পোষ্ট বৰ্তমান কিমান পটা হল মই আপোনাক জনাইবলৈ চেষ্টা কৰিম যেটো 19 নম্বৰ পোষ্ট বৰ্তমান কাষ্টিং কাম কৰি কিমান পুতিলে এটো মই আপোনাক দেখাবলৈ চেষ্টা কৰিম ইয়াত মই বৰ্তমানকে নম্বৰটো দেখা নাই মই জনাবলৈ যেটো ইয়াত তেওঁলোকে নম্বৰটো লিখি থয় পোষ্টৰ কাষত লিখি থোৱা হয় নম্বৰটো কিন্তু এতিয়া মই বৰ্তমান নম্বৰটো দেখা পোৱা নাই এটা আপোনালোকে দেখা পাইছে এটো 19 নম্বৰ পোষ্ট 19 নম্বৰ পোষ্টটো বৰ্তমান এটো 12 মিটাৰ যেটো পতা হৈ গৈছে 12 মিটাৰ পতাৰ পিছত এটো তেওঁলোকে আজি যেটো ইয়াত কাষ্টিঙৰ কাম কৰিব ইয়াত ৰাতি এটা ঢালাই কৰা হ'ব সেইকেইটা পোষ্টত ঢালাই কৰি এদায় হোৱাৰ পিছত এটো ঢালাই কৰিব আজি তেওঁলোকে যিহেতু গোটেই ৰাতিটোৱে তেওঁলোকে কাম কৰি থাকিব আৰু এইটো হৈ গ'ল 19 নম্বৰ পোষ্ট মই আজি এই ভিডিঅ'টো যোগে আপোনালোকক মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং এই দলংখনৰ বৰ্তমান কাম কিমান আগবাঢ়িছে মই এই ভিডিঅ'টো যোগে দেখালোঁ লগতে ইয়াত যিহেতু ৰাতিও কাম কৰি থাকে যিহেতু দিনত যেনেকৈ কাম কৰে সমান্তৰালভাৱে একেধৰণে তেওঁলোকে দিনত যিবোৰ কাম কৰে তেওঁলোকে ৰাতিও ইয়াত কাম কৰি থাকে আৰু ৰাতি কেনেকৈ কাম কৰে এই মই ভিডিঅ'টো যোগে মই আপোনাক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকক মই বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক দি আহোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'বিলাক চাব পাৰে মই মাজুলী আৰু লক্ষীমপুৰ যি সংযোগী দলং ইয়াত যিহেতু দুখন দলং বনোৱা হ'ব এখন লুইত নৈৰ ওপৰত আৰু এখন সোৱণশিৰিৰ ওপৰত এই দুয়োখন দলঙৰ লগতে মাজত যিটো ৰাস্তা বনোৱা হ'ব সেই ৰাস্তাটো মই সম্পূৰ্ণ ইয়াৰ আপডেটবিলাক মই আপোনালোকক দিবলৈ চেষ্টা কৰোঁ তাৰ লগতে মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনৰ বৰ্তমান যি দক্ষিণ পাত নাওশালী গাঁও এই নাওশালী গাঁৱত তেওঁলোকে কাম আৰম্ভ কৰিছে এই নাওশালী গাঁৱৰ পৰা মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ আপডেট তাৰ লগতে যোৰহাট ছাইডে যি হাতীশাল সেই হাতীশালত তেওঁলোকে দলঙৰ কাম আৰম্ভ কৰিছে সেই হাতীশালৰ পৰাও মই আপোনালোকক তাৰ আপডেটবিলাক মই নতুন নতুন আপডেটবিলাক মই দিবলৈ চেষ্টা কৰোঁ আৰু মই বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক আপোনালোকক আগবঢ়াওঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব আজিলৈ নমস্কাৰ।